আজি মই তেল পিঠা বনাইছো তেল পিঠা বনাবলৈ সকলোৱে জানে তথাপিও মই বনালো সেহে মই ভাবিলো যে ভিডিওটো আপোনালোকৰ লগত শেয়ার কৰো নবৰণ পৰিস্মিতাৰ অন্য এটা ভিডিওলৈ মই পৰিস্মিতে আপোনালোক সকলোকে পোনপ্ৰথমতে স্বাগতম জনাইছো আশা কৰো আপোনালোকৰ খবৰ ভাল মোৰো ভালে যিহেতু কৈ বিহু আহি আছে সেহে মই ভাবিলো যে আজি মই তেল পিঠা বনাও আৰু যি সকলে নাজানে তেওঁলোকে বনাব পাৰিব আৰু ভিডিওটো শেষলৈ চাব বুলি আশা থাকিল তেন্তে বলক ভিডিওটো আৰম্ভ কৰো মই কেনেকৈ বনালো সেইটো চাই লওঁ এইখিনি মই পিঠাগুড়ি লৈছো আৰু এই পিঠাগুড়িখিনি ভাত খোৱা চাউলৰ পিঠাগুড়ি হয় এতিয়া ইয়াত মই খোৱা চৌদাখাৰ এচামুচ দিছো আপোনালোকে আপোনালোকৰ নিজৰ পৰিমাণ অনুসৰি দি ল'ব ইয়াত মই কলা চাউলৰ পিঠাগুড়ি লৈছো আৰু লগতে লৈছো ভাত খোৱা চাউলৰ পিঠাগুড়ি দুটা চাউলৰ পিঠাগুড়ি মিক্স কৰিও মই তেল পিঠা বনাম আপোনালোকক দুই ধৰণৰ তেল পিঠা বনাই দেখুৱাম কিন্তু বনাবলৈ একেই হয় আৰু সহজ হয় কিন্তু খাবলৈহে বেলেগ বেলেগ হয় তো সেইটো কাৰণে মই ভাবিলোঁ যে আপোনালোকক দেখুৱাওঁ বনাই আৰু আপোনালোকেও তেতিয়া ঘৰত এবাৰ ট্ৰাই কৰি চাব পাৰিব ইয়াতো মই এচামুচ খোৱা চৌদাখাৰ দি দিছোঁ আৰু এতিয়া মই ইয়াত নিমখ সৰু চামুচ এখনেৰে এচামুচ দিছোঁ মই নিমখ দুইখিনিতে দি লৈছোঁ আপোনালোকে নিমখ আপোনালোকৰ নিজৰ পৰিমাণ অনুসৰি দি ল'ব বাতি এটাত মই এতিয়া পানী লৈ লৈছোঁ আৰু ইয়াত মিঠৈ দি দিছোঁ এতিয়া মই পিঠাগুড়িখিনিত মিঠৈ পানীখিনি দি দিছোঁ এনেদৰে মিঠৈ আপোনালোকে যদি পানীত ভালদৰে ঘুটি লয় তেতিয়া ভাল হয় পিঠাগুড়িটো খানিবলৈ সেইকাৰণে মই এনেকৈ লৈছোঁ আপোনালোকেও ভিডিঅ'ত দেখুওৱাৰ ধৰণে এনেকৈ লৈ ল'ব দুই ঘণ্টামান সময় এনেদৰে প্লেট এখনৰ সহায়ত ঢাকি ৰাখিম মই আজি এনেদৰে তেল পিঠা জুইতে বনাম যিহেতুকৈ ঠাণ্ডা বতৰ আৰু লগতে বিহু বতৰ আৰু ঠাণ্ডা দিনত এনেকৈ জুইত বস্তু বনাই ভাল লাগে লগতে বিহু বতৰ যিহেতুকৈ সেয়ে ভাবিলোঁ আজি তেল পিঠা বনাওঁ আৰু তেল পিঠা জুইত বনাওঁ আৰু আপোনালোককো দেখুৱাওঁ সেয়েহে কেৰাহীটোত ৰিফাইণ্ড তেল দিলোঁ আপোনালোকে তেলখিনি আপোনালোকৰ নিজৰ জোখ অনুসৰি দি ল'ব তাৰপাছত এটা নিৰ্দিষ্ট জোখৰ এখন হাতাৰ সহায়ত পিঠাখিনি এনেদৰে তেলত দি গ'ল আৰু তাৰপিছত পিঠাখিনি ধুনীয়াকৈ লুটিয়াই দিয়ে যাতে ভাগি নাযায় তেনেকুৱাকৈ দিলেই পিঠাটো হৈ যায় একেবাৰেই সহজ হয় অকণমান সময় ভালকৈ কেৰাহীত থাকিবলৈ দিব যাতে পিঠাটো ভালদৰে সিজি যায় এইখিনি মোৰ তেল পিঠা বনাই হৈ গ'ল এতিয়া মই বনাম কলা চাউল আৰু ভাত খোৱা চাউলৰ মিক্স পিঠাগুড়িৰ পিঠা তেনেহ'লে আপোনালোকে চাওক কেনেকৈ বনাওঁ আৰু এইটো বনোৱা প্ৰচেছ একেই হয় বেলেগ নহয় কিন্তু খাবলৈহে বেলেগ হয় একেটা কেৰাহীতে মই আকৌ ৰিফাইণ্ড দিছোঁ ৰিফাইণ্ড দিয়াৰ পিছত এনেদৰে পিঠাকেইটা বনাই গৈছোঁ
মোৰ এইখিনিও তেলপিঠা বনাই হৈ গ'ল। মোৰ তেলপিঠাখিনি বনাই হৈ গ'ল। আজি যদি মই বনোৱা ভিডিঅ'টো ভাল পাইছে আৰু যিসকল নতুন বন্ধু বান্ধৱীয়ে মোৰ এই চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাই আছে তেওঁলোকে প্ৰথমতে ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল বাটনটো টিপি অল কৰি দিব, তেতিয়া মই পুনৰ যি ভিডিঅ' দিওঁ আপোনালোকলৈ পোনপ্ৰথমতে ন'টিফিকেশ্যন যাব। আৰু যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে এটা লাইক কৰি দিব আৰু কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আজিনো আপোনালোকৰ কেনেকুৱা লাগিলে মোৰ ভিডিঅ'টো চাই আৰু লগতে পিঠাকেইটা। যিহেতু মই ভাতখোৱা চাউল আৰু মানে বগা চাউলৰ যিটো পিঠাগুড়িৰে পিঠা বনাইছোঁ সেইটো বগা হৈছে, আপোনালোকে দেখি চাগে চিনি পাইছে। আৰু যিটো মই মিক্স কৰি বনাইছোঁ মানে কলা চাউল আৰু বগা চাউলৰ যিটো মিক্স পিঠাগুড়িৰ পিঠা বনাইছোঁ সেইটো ৰংটো কলা হৈছে, আপোনালোকে দেখি চাগেতো ধৰিব পাৰিছেই যে কোনটো কি পিঠা হয়। কিন্তু খাবলৈ এটাতকৈ এটা কম নহয়, বহুতেই ধুনীয়া হয়, মানে আপোনালোকে এবাৰ ঘৰত বনাব পাৰে। আৰু যদি বনোৱা নাই আজিলৈ তেনেহ'লে বনাব, যিহেতুকৈ বিহু বতৰ এনেকুৱা ধৰণৰ বস্তুবিলাক খাই ভালেই লাগে আৰু বহুতেতো বনায়েই, বিহু বুলি ক'লে তেলপিঠা কিয়নো নবনায়, হয়নে নহয়। তেনেহ'লে আজিলৈ আহিছোঁ পুনৰ এটা নতুন ভিডিঅ'লৈ, মই পৰিস্মিতা আপোনালোকৰ ওচৰলৈ আকৌ আহিম। লগতে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।